তাৰমানে ফিজিক্যালি তুমি মোৰ লগত বা ঘৰৰ মানুহৰ লগত আৰু মেণ্টেলি তাৰ লগত থাকিব চৰি সেইটো মই একচেপ্ট কৰিব নোৱাৰিম তুমি সম্পূৰ্ণ মোৰ হ'ব লাগিব মোৰ বাদে আন কাৰো কথা ভাবিব নোৱাৰিম বিকজ ইউ আৰ মাই ৱাইফ সম্পূৰ্ণ মোৰ হৈ থাকিব লাগিব অম্রপালি উপভোগ কৰক আজি সন্ধিয়া 7 বজাত আৰু নিশা 10 বজাত।